Hi everyone, my Deepak Blogs YouTube channel loy apna lokok swagatam janalo. Moi aji apna lokok eta adbhut bostu dekhabole jai asu. Aru he adbhut bostu hol apnar ekhon cycle. Jun kon cycleot apnar mane cycleor pora completely mane bike or bostu luwa jai. Aru he bostu khini moi apna lokok dekhabole jai asu. Aru apna loke mor video tu sompurno sabo. আর স্কিপ নকৰকে সব একদম অনহৰ আমাৰ ডাঙৰ লৰা সাইকেল নহয় হৰু লৰা সাইকেল আৰু হেখন সাইকেল কেনেকে মানে বনুৱা গৈছে তাতে মানে ফিটিং কৰি বিনে মানে সাইকেলৰ পৰা মানে বাইকৰ হে লগা হে বনুৱা গৈছে মই আপোনালোক হেখনি মই তাৰে দৃশ্যখিনি আপোনালোক মই দেখাবলে যাই আছো
মই আপোনালোকক সৰু চাইকেল এখনত মই বাইকৰ বস্তু লগোৱা আপোনালোকক দেখালোঁ। আৰু মোৰ চেনেলটো আপোনালোকে শ্বেয়াৰ কৰিব, ছাবস্ক্রাইব কৰিব আৰু ওচৰত থকা বেল আইকনটো লাহেকৈ ক্লিক কৰি অল কৰিব, তেতিয়াহে আপোনালোকে মোৰ ভিডিঅ'ৰ নটিফিকেশ্যনবিলাক পাই থাকিব। জয় আই অসম, বন্দে মাতৰম।